গাইজ তো কি খবৰটো আপোনালোকৰতো আশা কৰোঁ সকলোৰে ভাল আজি এটা পুনৰ নতুন ভিডিঅ'লৈ সকলোকে স্বাগতম। কালি এটা মোৰ মানে চেনেলত মনিটাইজেশ্যনৰ প্ৰব্লেম এটা হৈছিল। তো ইউটিউব মানে ষ্টুডিঅ'ত গ'লে মানে ডলাৰৰ চিনটো ওলোৱা নাছিল, কিন্তু আজি মানে আহি গ'ল। আজি মানে যোৱাকালি আহিছে, তো ৰাতিপুৱাই মানে তো ইউটিউবটো আপডেট হৈছিল। আপডেট হোৱাৰ কাৰণে মানে এইটো প্ৰব্লেমটো হৈছিল। তো কি আপডেট আহিলে আপোনালোকক মানে জনাই আছোঁ। তো মানে আপোনালোকে যদি ভিডিঅ' আপলোড কৰে, তো ইউটিউব চেনেলত যদি ভিডিঅ' আপলোড কৰে, মানে ভিডিঅ' আপলোড কৰিলে তো যিটো আমাৰ এইটো চাওক মোবাইল, এইটো যিটো আমি এনেকুৱা পথলীয়াকৈ ভিডিঅ' বনাওঁ, আপোনালোকে দেখা পাইছে পথলীয়াকৈ যিটো ভিডিঅ' বনাওঁ। তো মানে এই ভিডিঅ'টো আপোনালোকে মানে শ্বৰ্ট ভিডিঅ' বনাব পাৰে। তো মানে এইটো ষ্টাইলত মানে শ্বৰ্ট ভিডিঅ' হ'ব, তো চিধাকৈ শ্বৰ্ট ভিডিঅ' এটা হ'ব। তো সেইটোৱে আপডেট আহিছিল। আৰু স্ক্ৰীণত চাই লওক ভালদৰে। তো মই এটা ব্লগ ভিডিঅ' এটা বনাইছিলোঁ। এইটো মানে লং ভিডিঅ', মানে ব্লগ যেনেকৈ বনাই এনেকৈ পথলীয়াকৈ মোবাইলটো লৈ পেলাই। তো এইটো মানে এনেকৈ চিধাকৈ মানে ওচৰত আহি যায়, অলপমান জুম হৈ কেনে মানে শ্বৰ্ট ভিডিঅ' আপোনালোকে বনাব পাৰিব। তো সেইকাৰণে মোৰ যিটো যিটো ইউটিউব ষ্টুডিঅ'ত ডলাৰৰ যিটো চিন সেউজীয়াকৈ গ্ৰীণ কালাৰৰ, তো সেইটোৰ কাৰণে অহা নাছিল। তো সেয়া আৰু এটা কথা কওঁ আপোনালোকক, যিহেতু মানে ইউটিউব চেনেলৰ প্ৰায় মানুহৰে ইউটিউব চেনেল আছে, কিন্তু বেকগ্ৰাউণ্ড মিউজিক দিলেহে অলপমান ভাল লাগে না। তো মানে যিটো ভিডিঅ' বনাই থাকোঁ আমি, তো বেকগ্ৰাউণ্ড মিউজিকটো থাকিলেহে অলপ ভাল লাগে। তো সেই মিউজিকটো আপোনালোকে এটা চেনেলত পাব, মানে মোৰ লগৰে হয় নক্স ৰিংটন বুলিকে। তো আপোনালোকে ধুনীয়া তাতে মানে ৰিংটন পাব। তো বেকগ্ৰাউণ্ডত লগাব পাৰিব, ন' কপিৰাইট চংছ। তো আপোনালোকে জানে, যাৰ ইউটিউব চেনেল আছে আপোনালোকে জানে। তো ন' কপিৰাইট চংছ মানে কি, আৰু মানে কপিৰাইট ক্লেইম লাগে কিছুমানৰ, তেতিয়া মানে মোৰ চেনেলটো মানে মনিটাইজ হৈ গৈছে। মনিটাইজ নোহোৱাৰ আগত মানে আপোনালোকে মানে মানে যিবিলাক ভিডিঅ' আপোনালোকে দিয়ে, তো মানে কপিৰাইট ক্লেইম লাগিব নালাগে। তো তেতিয়াহে চেনেলটো মনিটাইজ হয়। সেইকাৰণে আপোনালোকক দেখাই দিছোঁ। তো নক্স ৰিংটন বুলিকে চেনেলটো আপোনালোকে প্লিজ ছাবস্ক্ৰাইব কৰিব, আৰু ধুনীয়া মানে তাত ৰিংটন পায়। আপোনালোকক অলপমান শুনাই দিছোঁ, আপোনালোকে চাওক স্ক্ৰীণত। তো চাওক, তো গাইজ ইয়াতে ভিডিঅ'টো সমাপ্ত কৰিলোঁ। আৰু ভিডিঅ'টো চাই ভাল লাগিল, লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু কমেণ্ট কৰিব প্লিজ। মোৰ লগৰটোক যাতে অলপ ছাপোৰ্ট কৰে। তো নক্স ৰিংটন আপোনালোকে ইউটিউবত যদি চাৰ্চ কৰি কেনে মাৰে আপোনালোকে পাই যাব, আৰু ডিছক্ৰিপশ্যনৰ লিংকটোতো থাকিবই, আপোনালোকে চাব। তো ইয়াতে ভিডিঅ'টো সমাপ্ত কৰিলোঁ। আৰু ভিডিঅ'টো চাই ভাল লাগিল, লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু কমেণ্ট কৰিব, ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। বাই বাই। আৰু এটা নেক্সট ভিডিঅ'ত লগ পাম, তেতিয়াহ'লে বাই বাই।